দেখা অহানোর লগে মিচিং বা ভাষার বরগছজোপা যালি পড়ল সেই বরগছজোপার ছত্র ছায়াতে ইমান দিনে আমি মিচিং ভাষা লালন পালন করে আসিল আজি আমি নিথরুয়া হলো নাহেন্দ্র পাদন যাওয়া বছর আজির এই দিনটিতে এখেতে আগম নিগম পশুম তাহুটাইপ তুর্দ তাকাম মিচিং আগম নানেক পূর্ব জার্পনামালাং তুরিয়ার নাম লগাপ আগেরম গেরকা বুক লগাঙ মদুর মালুক নাম তারুম কুদু বেনারলাং আগম কুদু মিসিপ আন্নাম পাক বুম আরো মঙ্গসুলুক নাম ইয়ামলা মদ অতোমা ফেসবুক হোয়াটসঅ্যাপ লগ মিসিং অ্যাকাউন্ট অপে আতিল আর নাম তাকাম মিসিপ আটপ আমলা তাকাম পেসুনাম দেপাক আরো আসিন ম নাম ইয়ে কাই মিসিং সোশ্যাল নেটওয়ার্ক লগ মিসিপ আটলাই আমলা শিল পেসুলাই পরমানন্দ সাইঙ্গা চিফ মিসিং অটোনমাস কাউন্সিল মঞ্জিং তাউদাইকে সিলাক লঙু বু আসিন মাল নাগুমাম মধুর মালদমায় নির্বাপিত হল মিচিং ভাষার ধ্রুবতরা আজি তাবুদে স্যারের প্রথম মৃত্যুবার্ষিকীত আমি আকো অস্ত্র অঞ্জলি জানাইছো হাই মিচিং রাম কমপ্লেক্স তুম কামান সেন্টার পর ফরেস্ট কামান বং সিয়ে তুম গুগামুক সে গুগামুক আবতানি ল স্টি বহল সে জাঙ্গ তাবরাং টাইট সার গ আকনে অবদান আরে মো রেগাম দুরম লঙ্কান কাপ কুতুম রেগাম আপন কাতে তো ও আপুদম লঙ্কান দিগুলো সার কা বিকয় দম গুলো সার কা অবদান দম লুলা লু যদি সার বিকা মা আপন গুলো সব বিশ্বাস গুলো কো মিসিং জাতি কো দুং নাম কিন মাস পাক আগম লক গ্রামার ডিসনারি আপন আপকুই দম এই সার কা অবদান দেই গতো অদ অবদান দম গুলো সে লুলা লু কাম মা আর কা অবদান সিরো সোশ্যাল ডিসটেন্স মেইনটেইন গেলাম বা আদম প্রোগ্রাম গুম কে পাস গা আকোয়ানি কে গুম পাস গা চেক আকোনে ম পালং মানে পছি পাটি দুক আদ পাটি নান্দ রাগাম দলো আজু লাগানে রাগাম দলো আপন কথা দুক কা আর কা সেক্স সেক্স ভিডিওস মা আনব কাটে জিবা লাইক আর কমেন্ট পালে কমেন্ট দম মেক পাস গা আর কা সেক্স সাবস্ক্রাইব গেলাম বেল আইকন দম সে প্রেস দিলাম দম মেক পাস গা আমার গম্ভীর প্রসঙ্গর জগত ভিত্তি করে আমার ভবিষ্যতে আরো ভালো ভালো ডিকশনারি কম্পিউট ফ্রম সং বা তেনেকুৱা ধৰণৰ বস্তু আমি উলিয়াব পাৰোঁ এইখন এতিয়া আপুনি চাব যে আমাৰ গমজিউ ট্ৰাই লেংগুৱেজত কৰা হৈছে মিচিং অসমীয়া ইংলিছ এটা ডিকশনাৰী তিনিটা ভাষাত লিখাটো সহজ কথা নহয় আমাৰ নিচিনা এতিয়া আমি কিমান লিখিব পাৰোঁ ক'ব নোৱাৰোঁ বাট তাবুৰাম টাইড ৱাজ এ পাৰ্চন হু নোজ থ্ৰী লেংগুৱেজ ইকুৱেলি সি ইংলিছ জানে মিচিং জানে অসমীয়া জানে কিন্তু আমি কোনোবাই হয়তো মিচিং জানে হয়তো অসমীয়াটো জানে ইংলিছটো ভালকৈ নাজানে হয়তো মিচিং জানে ইংলিছ জানে কিন্তু অসমীয়াটো ভালকৈ নাজানে তেনেকুৱা ধৰণৰ আমাৰ ডেফিচিয়েঞ্চি আছে বাট ইন কেছ অফ হিম হি ৱাজ ইকুৱেলি প্ৰফিচিয়েণ্ট ইন দিছ থ্ৰী লেংগুৱেজেছ যাৰ ফলত গম্ভীৰ কৌশলত মিচিং শব্দ এটা লিখাৰ লগে লগে অসমীয়াত কেৱল ধুনীয়াকৈ লিখিব পাৰি তাৰ ব্যাখ্যা দিব পাৰে আৰু তাৰ ইংলিছত কি মিনিং হ'ব সেইটো লিখি দিছে গতিকে তেওঁৰ যিখিনি নলেজ আছিলে সেই জ্ঞানেৰে সেইখিনি সেইখিনি কাম কৰি গৈছে গতিকে আমি নিশ্চয় তেখেতৰ সেই আমালৈ দি যোৱা অৱদানখিনি মনত ৰাখি মোৰ কামত আহিব লাগিব গতিকে মোৰ বানান পদ্ধতি দেখেন নিশ্চয় এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয়তো বানান পদ্ধতি তেওঁ কিছুমান হয়তো মডিফিকেশ্যনৰ প্ৰয়োজন হ'ব পাৰে তেওঁ দুটা সেইটো বোলো ষ্টাডি লৈ পেলাই মডিফিকেশ্যন কৰিব লাগিব আৰু যিটো ব্যাকৰণ লিখিছে গমলাম ৰিচেণ্ট যিটো ছেকেণ্ড এডিশ্যন বহুত হাই ষ্টেণ্ডাৰ্ড গ্ৰামাৰ হয় কাৰণ এই নৰ্থ ইষ্ট উইক অফ দিছ লৱাৰ লেভেল বিভিন্ন আপুনি কলেজ লেভেললৈ গৈ সেইটো গ্ৰামাৰ বহুত ষ্টেণ্ডাৰ্ড গ্ৰামাৰ আছে সেইটো আমি যদি ভালকৈ পঢ়োঁ তেতিয়াহ'লে মোৰ মিচিং লেংগুৱেজত দেশ আৰু মোৰ কিনাই আৰু মিচিং ভাষাম গঢ় দিয়াৰ ক্ষেত্ৰত মোৰ বহুত আগবাঢ়িব পাৰে গতিকে মোৰ মিচিং আগম কেবাং আৰু মোৰ মিচিং ৰাইজে এরকম করে মাঙ্গা বলা মনে মিচিং কথা চর্চা করব লাগিল তারপর ভীতি আসলে আমি সকলেই জানো যে তেওঁ আছিল এজন ভাল কবি
বেছি বেছি কবিতা লিখা নাই, অলি ফিউ কবিতা লিখিছে, কিছু কেইটামানে লিখছে। তাৰ ভিতৰত এক কবিতা আছে যিটো লেকডা লিগাঙা। এতিয়া যদি মিচিং কবিতা দহটামান এতিয়ালৈকে যিমান দহটা যদি ছিলেক্ট কৰে, তাৰ ভিতৰত এই কবিতা থাকে লেকডা লিগাঙা। এতিয়া লেকডা লিগাঙৰ যিটো কবিতা মোৰো এই লিগাং যিটো সংস্কৃতিক সমল তৰে গোটেই মিচিং সমাজখনৰ বিশেষ এটা দিশ গোটেই দেখুৱাইছে যে এইটো যিটো বাস্তৱ এটা চিত্ৰ দাঙি ধৰিছে। যিসকলে সেইটো পঢ়িছে নিশ্চয় উপলব্ধি কৰিব। গতিকে কবিতাৰ ক্ষেত্ৰত তেওঁ আছিল ভাল, তেওঁৰ অভিজ্ঞতা আছিল, লিখিছিল, কিন্তু হয়তো বিভিন্ন কাৰণত তেওঁৰ স্বাস্থ্যজনিত কাৰণত তেনেকৈ বহুত কবিতা হয়তো লিখা নহ'ল। হ'লেও তেওঁ যিখিনি দি গৈছে সেইখিনি যথেষ্ট ভাল বুলি আমি ক'ব লাগিব। দ্বিতীয়তে আমি এটা কথা জনাওঁ, ভাল হ'ব যে তেওঁ যেন ভাল গীতিকাৰ তথা গায়ক আছে। এতিয়া আমি আগম গ্ৰামৰ যিটো লয়তম তমচামৰ বা শেষ অষ্টিমৰ যিটো গীত, সেই গীতটো ৰচনা কৰিছিল তৰুণ চন্দ্ৰ পাৰায়ণ, কিন্তু সুৰ দিছিলে কোনে, তাবুৰাম তাইনে। তাবুৰাম তাইত আৰু নৰেন্দ্ৰ পাঁচজনে এই লয়তম তমচামৰ গীতটো লিখি দিবৰ কাৰণে তৰুণ পাৰায়ণক অনুৰোধ কৰিছিলে। সেই অনুৰোধ মৰ্মে তৰুণ পাৰায়ণে এই বাদাতা বৰ্তমানৰ গীতটো লিখি দিছে। সেই গীতটো লোৱাৰ পিছত সেই সুৰটো দিবৰ কাৰণে তাবুৰামদেৱে বিশেষভাৱে জনপ্ৰিয় হৈছিল। 1980 চনত যেতিয়া মহাত্মৰা আগম গাঁৱৰ অধিৱেশন হৈছিলে, সেই অধিৱেশনতে সেই সময়তে সেই সুৰটো তেওঁলোকে প্ৰস্তুত কৰিছিলে। প্ৰথমতে তেওঁলোকে তাবুৰামদেৱে তিনিটা সুৰ প্ৰস্তুত কৰিছিলে, তিনিটা সুৰত দুটা বাদ দি লাষ্টত এতিয়া যিটো আমি গাই আছোঁ, যিটো সুৰত গাই আছোঁ, সেই সুৰটো আগংগ্ৰামে গ্ৰহণ কৰিলে আৰু এপ্ৰুভ কৰিলে, গ্ৰহণ কৰিলে। তাৰপিছত প্ৰথমতে জেংৰাই মুখৰ যিটো অধিৱেশন হৈছিলে 1981 চনত, তেতিয়া সেইটো প্ৰথম পৰিৱেশন কৰা হৈছিল। গতিকে এই আগংগ্ৰামৰ গীতৰ ক্ষেত্ৰতো যিটো লয়তম তমচামৰ বা পাটুকা উত্তোলন গীত, সেই গীতটোৰ ক্ষেত্ৰতো তাৰ ফিনিচিং যিটো কামটো তেওঁ কৰিছিল গৈছে। গতিকে সেই কথাটো আমি জনা উচিত, আৰু বহুতে গীতটো নাজানে, কাৰণ মানে এই কথাটো এনেকৈ প্ৰকাশ্য কৰা নাছিলে। কাৰোবাৰ ঘৰৰ চুকত বহি পেলাই হাৰমনিয়াম লৈহে কৰা হৈছিলে জাজিমুখৰ সেই গাঁওবিলাকত। সেইকাৰণে সেই কথাটো আমাৰ কাৰণে বহুত আমি বহুতেই নাজানো, কিন্তু ইজ দ্য ফেক্ট। আৰু সেই কথাটো আমি তাতে অলপ অনুপস্থিত আছিলোঁ কাৰণে আমি সেইটো গম পাওঁ। কিন্তু আনফৰ্চুনেটলি আমাৰ এনেকুৱা কিছুমান হয় যে আমি সেইবোৰ ৰেকৰ্ড নাৰাখোঁ। আমাৰ স্বভাৱ তেনেকুৱাই, আমাৰ ৰেকৰ্ড ৰখাৰ ক্ষেত্ৰত, লিখি ৰখাৰ ক্ষেত্ৰত আমি বৰ চিনচিয়াৰ নহওঁ। গতিকে আগম গাঁৱৰ এতিকা সপোনত যদি পদক বিচাৰিব, সেইটো নাপাবও পাৰে। গতিকে আমি সেইটো লিপিবদ্ধ কৰিবলৈ চেষ্টা কৰিব লাগিব। তাৰপিছত তেখেতে গীত কৰিছিলে গীতৰ জাৰ্মনাম লগাঙ নৰকুপ আগেৰ গেৰগাভন আগম নিগাং তাবুটাইপ কাকুমানন্দ মলুকপ আইৰূপ মধুৰূপ নাম আমদগম বুক লংকান্ন গুনাম লাম্বল লাম্বদক গুয়াৰলা আগেৰাম গেৰবং মূল আইচাৰ্ক ইজি এলদে দুটে দৈ। গতিকে এই যিটো উদ্বোধনী কাৰ্যসূচী তাতে আৰু হয়তো এইটো 2-3 মাহমান লাগিব, এইটো কমেওটো 2 মাহ লাগিব এইটো। গতিকে এই দুজনী কাৰ্যসূচীৰ লগত সংগতি ৰাখি আগম ক্ৰমাঙে এটা সম্পূৰ্ণ এটা মানে এটা লেখনি এটা মানে মানে তেখেতৰ সম্পৰ্কে এটা কম্পাইলেশ্যন এটা যদি কৰে, তাৰ কাৰণে যদি যাৱতীয় যিটো অৰ্থৰ প্ৰয়োজন হ'ব, সেইটো আমি স্বায়ত্ব শাসিত পৰিষদৰ তৰফৰ পৰা দিবলৈ আমি প্ৰস্তুত এই ক্ষেত্ৰত। সেইকাৰণে এই কথাবিলাক যিটো ক'লে আৰু তেনেকুৱা অলপমান ধৰক আপোনালোকে এটা ভাল ছিলেকশ্যন কমিটি বনাওক, এটা নিৰপেক্ষ ছিলেকশ্যন কমিটি বনাওক। যি ছিলেকশ্যন কমিটিয়ে একেবাৰে একদম জেনুইন যিবিলাক আছে, জেনুইন যিবিলাক আৰ্টিকল আছে সেইবিলাককে ছিলেক্ট কৰিব। ইয়াক মানে ভাল পোৱা বেয়া পোৱা বা আপোন কৰ সেইটো নোচোৱাকৈ সম্পূৰ্ণ নিৰপেক্ষ হয়। কিন্তু জেনুইন আৰ্টিকলবিলাক যিটো ইনফৰ্মেশ্যন ৰাইজক মানে প্ৰয়োজন আছে সেইখিনি বাছনি কৰি পিনি এইটো প্ৰকাশ কৰিবলৈ অনুৰোধ জনাইছোঁ। সকলোৱে উপকৃত হ'ব।
বাকি ইতিমধ্যে আৰু এটা আমি আমাক আমাৰ পৰামৰ্শ দিছোঁ সেইটো যে এতিয়াতো তিনি ভাষাত ত্ৰি ভাষাত হেৰি হৈছে গতিকে অকল মিচিং ভাষাতেই এটা কাৰণ সেইটো বৰ মানে ভলিউমটো ডাঙৰ হৈছে মানে হেণ্ডি নহয় তাৰমানে সেইটো লৈ ফুৰিবলৈও দিগদাৰ আৰু সেইটো লৈ পিনি মানে চাবলৈও দিগদাৰ গতিকে সেইটো লাগিলে সেইটো কমাই পিনি আৰু কেনেকৈ অলপ হেণ্ডি কৰিব পাৰে তাতে সকলোৱে ব্যৱহাৰ কৰিব পাৰে সেইটো পৰামৰ্শ দিছে সেইখিনিও প্ৰচেষ্টা অলপ সোনকালে ল'লে ভাল হয় বুলি আমি আশা ৰাখিছোঁ সেইখিনিকে কৈ বাকী তেখেতৰ যিবিলাক অৱদান আছে সেই অৱদানটো কেৱল আমি স্মৃতিচাৰণৰ মাজতে আৱদ্ধ নাৰাখি প্ৰতিটো মুহূৰ্ততে যাতে আমি প্ৰয়োগ কৰিব পাৰোঁ আৰু প্ৰতিটো মুহূৰ্ততে আমি যাতে মানে গুৰুত্ব আৰোপ কৰিব পাৰোঁ তাৰ বাবে আমি সকলোকে অনুৰোধ জনাইছোঁ বিশেষকৈ নতুন প্ৰজন্মক মই অনুৰোধ জনাইছোঁ কাৰণ মই মিচিং অটনমাস কাউঞ্চিলক চিফ পৰমানন্দ চাঙিয়া ছাৰ বুলি লোভিত প্ৰফেচাৰ তাবৰাম চাইদ যিটো অৱদান লোনা লুঙাপি কামাগ বিষয়টোক লৈ পিনি পৰমানন্দ ছাৰ বুলি প্ৰতিমূৰ্তিক মানে বৰ্তেন মূৰ্তিক পুতল বৰ্তেন মূৰ্তিক বনাই থব 23 লাখ বি এম দা ৰেগাম লোভিত ৰেগামাচিন আসি জিলি জিলি কো মিক্সি জিলি জিলি কো আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং ও হইয়া আসি জিলি জিলি কো মিক্সি জিলি জিলি কো আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং ওইয়া শিকাম নাম আপসিন আগদ মই কামিনং আগদ মই কামিনং তুরদং আম নাম আপসিন ওইয়া লগ মই কামিনং অবনরি করমল আসি তুনেল পুনসাদম অবনরি করমল আসি তুনেল পুনসাদম লাকে পঙ্কে পঙ্কে ছাই লং ইয়া লং কাপাদুং লাকে পঙ্কে পঙ্কে ছাই লং ইয়া লং কাপাদুং ওই নং ইয়া লং কাপাদুং ওইয়া আসি জিলি জিলি কো মিক্সি জিলি জিলি কো আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং আসি জিলি পুণ্যপ মিক্সি জিলি পুণপমং সময়ৰ সুতক কোনেও ধৰি ৰাখিব নোৱাৰি নিষ্ঠুৰ নিয়তিত আপুনি আমাক এৰি থৈ গলগৈ আপোনাৰ আত্মাৰ চিৰশান্তি লাভ কৰক আজি তাউতাইৰ প্ৰথম মৃত্যুবাৰ্ষিকী আকৌ আমি এখেতক আমি আগম লুনাম দৰি ডিক্সনাৰী গ্ৰামাৰ ব্যাকৰণ কবিতা গান নাট্যকাৰ লুলা লুঙাপাই কামাবুক অৱদান দেগে দুঙাই বিদম কাপিয়ে গলুক আইর টুকর বিকয়তে সেম্পল পাই কাব কাপিয়ে গলুক সারবে কাটমা অরক সিরলপ সগলক লদুপ সা রগমা আই পাই।